নমস্কাৰ চদা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আজি হৈছে আগষ্ট মাহৰ তিনি তাৰিখ আৰু আমাৰ বিদ্যালয়সমূহলৈকে এটি বিশেষ নিৰ্দেশনা আহিছে আগষ্ট মাহৰ পাঁচ তাৰিখৰ পৰা এসপ্তাহ ধৰি আমি বিদ্যালয়সমূহত এটি বিশেষ সপ্তাহ পালন কৰিব লাগিব যাক কোৱা হৈছে শিক্ষা সপ্তাহ আৰু এই শিক্ষা সপ্তাহ কি হয় আৰু আমি এই শিক্ষা সপ্তাহত বিদ্যালয়সমূহত কি কৰিব লাগিব পাঁচ ছয় সাত আঠ ন দহ এঘাৰ অৰ্থাৎ পাঁচ আগষ্ট তাৰিখৰ পৰা এঘাৰ আগষ্ট তাৰিখলৈকে এই সাতদিনীয়াকৈ আমি বিদ্যালয়সমূহত কি কি কাৰ্যসূচী ৰূপায়ণ কৰিব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম আমি এই কাৰ্যসূচীখিনি কৰিলে নহ'ব তাৰ ভিডিঅ' আৰু ফটো অফিচত জমা দিব লাগিব গতিকে আহকচোন ভিডিঅ'টোৰ জৰিয়তে শিক্ষা সপ্তাহ কি হয় কিহৰ কাৰণে শিক্ষা সপ্তাহ আয়োজন কৰিবৰ কাৰণে দিয়া হৈছে সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ আৰু প্ৰতিটো দিনতে কি কি কাৰ্যসূচী কৰিব লাগিব সেই কথাখিনিও ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলোৱে কথাখিনি গম পায় আৰু সেই উদ্দেশ্যে বিদ্যালয়ত যাতে কাৰ্যসূচীখিনি কৰিবৰ কাৰণে সক্ষম হয় শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি এই চিঠিখন ডক্টৰ ওম প্ৰকাশ মহাশয় মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষা অসমৰ তৰফৰ পৰা আহিছে আৰু প্ৰত্যেকখন জিলাৰে এ ডি চি ইনস্পেক্টৰ অফ স্কুল ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ আৰু ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকললৈকে এই চিঠিখন পঠোৱা হৈছে চা এই চিঠিখনৰ বিষয়বস্তুটো ইতিমধ্যে আপোনালোকক কোৱা হৈছে তথাপিও ইয়াতে উল্লেখ কৰা হৈছে ৰিগাৰ্ডিং চেলিব্ৰেশ্যন অফ শিক্ষা সপ্তাহ ফ্ৰম ফিফ টু ইলেভেন আগষ্ট টু থাউজেণ্ড ইয়াতে হয়তো ৰৈ গৈছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু ইয়াতে ৰেফাৰেঞ্চ নম্বৰ এটা দিয়া হৈছে অৰ্থাৎ পাঁচ আগষ্ট তাৰিখৰ পৰা এঘাৰ আগষ্ট তাৰিখলৈকে শিক্ষা সপ্তাহ উদযাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু তাক লৈ এই চি বিশেষ চিঠিখন আহিছে এতিয়া এই পাঁচ আগষ্ট তাৰিখৰ পৰা এঘাৰ আগষ্টৰ তাৰিখলৈকে কোনদিনা কি কৰিব লাগিব সেই কথাখিনি আমি এতিয়া জানিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে চাওক উইথ ৰেফাৰেঞ্চ টু দ্য চাবজেক্ট চাইটেড এ মুভ আই উড লাইক টু ইনফৰ্ম ইউ ডেট শিক্ষা সপ্তাহ উইল বি চেলিব্ৰেটেড ইন দ্য ষ্টেট অফ আছাম ফ্ৰম ফিফ্থ টু ইলেভেনথ আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অন দি ইভেণ্ট অফ ফ'ৰ্থ এনিভাৰ্চাৰী অফ নেশ্যনেল ইডুকেশ্যন পলিচি টু থাউজেণ্ড টুৱেণ্টি টু টু ৰিফ্লেক অ'ন দি ট্ৰেন্সফৰ্ম ট্ৰেন্সফৰ্মেটিভ ৰিফৰ্ম এণ্ড দি এচিভমেণ্ট গেইন অ'ভাৰ দি লাষ্ট ফ'ৰ ইয়াৰ্ছ অফ এন ই পি টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ইমপ্লিমেণ্টেশ্যন আমি সকলোৱে জানো যে কি দুহেজাৰ বিছ চনত নেশ্যনেল ইডুকেশ্যন পলিচি শিক্ষা ব্যৱস্থাটোৰ সলনি ঘটোৱা হৈছিল আৰু নেশ্যনেল ইডুকেশ্যন পলিচি নামেৰে এখন নতুন পলিচি অনা হৈছিল শিক্ষা ব্যৱ সমগ্ৰ শিক্ষা ব্যৱস্থাটো সলনি কৰি অনা হৈছিল আৰু তাৰ ফলস্বৰূপে আমি বৰ্তমান যি ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি যাক আমি এফ এল এন নামেৰে নামাকৰণ কৰিছোঁ আৰু যি লক্ষ্য বান্ধি দিয়া হৈছে যে কি দুহেজাৰ ছাব্বিছ সাতাইছ চনৰ ভিতৰত প্ৰতিগৰাকী শিশুৱে তৃতীয় বছৰ শ্ৰেণী পৰ্যন্ত পঢ়ি থকা প্ৰতিগৰাকী শিশুৱে বুজি উঠি লিখিব আৰু পঢ়িব পৰা যাতে হয় সেই এনেকুৱা ধৰণৰ উদ্দেশ্য বান্ধি দিয়া হৈছে চাৰি বছৰীয়া ডিগ্ৰী কৰ্চ বা এনেকুৱা বিভিন্ন ধৰণৰ যিবিলাক ৰিফৰ্ম সেই ৰিফৰ্মবিলাক আহিছে দুহেজাৰ বিছ চনৰ দুহেজাৰ বিছ চনৰ নেশ্যনেল ইডুকেশ্যন পলিচি মতে আৰু এই যে নেশ্যনেল ইডুকেশ্যন পলিচি চাৰি বছৰ হ'ল সেই কথাখিনি ৰাইজক জনোৱাৰ উদ্দেশ্যে বা সেই কথাখিনি উদযাপন কৰাৰ বাবে কি কৰা হৈছে এই শিক্ষা সপ্তাহ উদযাপন কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পাঁচ আগষ্ট তাৰিখৰ পৰা এঘাৰ আগষ্ট তাৰিখৰ তাৰিখলৈকে আৰু এই তলত দিয়া হৈছে ইটছ ডে' অফ দ্য উইক উইল বি ডেডিকেটেড টু এ স্পেচিফিক থিম আৰু কি কৰা হৈছে এই যে এসপ্তাহ থাকিব এসপ্তাহৰ প্ৰতিটো এই দিনে এটা বিশেষ বিশেষ কাৰ্য কৰায়বৰ কাৰণে কোৱা হৈছে আৰু বিশেষ বিশেষ কাৰ্য ৰিফ্লেক্ট কৰা হ'ব এন ইপিত থকা বিশেষ বিশেষ কামবিলাক প্ৰতিটো দিনে ৰিফ্লেক্ট কৰিবৰ কাৰণে কোৱা হৈছে আৰু এই সাতটা দিনতে সেই কামবিলাক কৰিবৰ কাৰণে কোৱা হৈছে এতিয়া এই সাতটা দিনত আমি কি কি কৰিব লাগিব আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক দিন ডে' ৱাইজ এই কথাখিনি কৈ দিবৰ কাৰণে চেষ্টা কৰিম ডে' ওৱান মনডে আগষ্ট মাহৰ পাঁচ তাৰিখ কি কৰিব লাগিব টি এম টিচিং লাৰ্ণিং মেটেৰিয়েল অৰ্থাৎ এতিয়া আগৰ শিক্ষা ব্যৱস্থাটো যিহেতু টিচাৰ চেণ্ট্ৰিক আছিল এতিয়া যিহেতু ষ্টুডেণ্ট চেণ্ট্ৰিক হৈছে আৰু টি এল এম বেছ হৈছে গতিকে সেই দিনটোক টি এল এমৰ নামত উচৰ্গা কৰিবৰ কাৰণে দিয়া হৈছে ইতিমধ্যে যিহেতু বিভিন্ন সময়ত বিভিন্ন ক্লাষ্টাৰত আমাৰ ক্লাষ্টাৰটো ইতিমধ্যে যিহেতু টি এল এম ৱৰ্কশ্বপ বা টি এল এমৰ জৰিয়তে কিতাপবিলাকো তেনেকুৱা ধৰণৰ টি এল এম বেচ কৰা হৈছে গতিকে পাঁচ আগষ্ট দুহেজাৰ চৌব্বিছ চন তাৰিখটো কি কৰিবৰ কাৰণে কোৱা হৈছে টিচিং লাৰ্ণিং মেটেৰিয়েল ডে' হিচাপে উদযাপন কৰিবৰ কাৰণে কোৱা হৈছে তাৰপিছত ছয় আগষ্ট দিনটো এফ এল এন ডে ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি অৰ্থাৎ আমাৰ প্ৰথম শ্ৰেণীৰ পৰা তৃতীয় শ্ৰেণী পৰ্যন্ত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলক সামৰি এফ এল এন ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি এই যিটো বিষয় সামৰি লোৱা হৈছে অৰ্থাৎ ফাউণ্ডেশ্যন ভেটি মজবুত হ'লেহে ওপৰৰ এই ঘৰটো মজবুত হ'ব ঠিক সেইদৰে আমি প্ৰথম দ্বিতীয় তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক যদি সুদৃঢ় কৰিব পাৰোঁ তেওঁলোকে যদি বুজি উঠি লিখিব আৰু পঢ়িব পৰা হয় তেতিয়াহ'লে নিজা পৰৱৰ্তী পৰ্যায়ত ভাল হ'ব আৰু পৰৱৰ্তী পৰ্যায়ত ভাল হোৱা মানে আমাৰ দেশৰ শিক্ষা ব্যৱস্থাটো ভাল হ'ব সেই উদ্দেশ্য লৈ যিহেতু এফ এল এন ব্যৱস্থাটো অনা হৈছিলে সেই দিনটো এফ এল এনৰ ওপৰত শপি দিবৰ কাৰণে কোৱা হৈছে সাত আগষ্ট দুহেজাৰ চৌবিছ স্পৰ্টছ ডে' খেলা ধূলা ফিজিকেলৰ ওপৰত যিহেতু গুৰুত্ব দিয়া হৈছে সেই দিনটো স্পৰ্টছ ডে হিচাপে উদযাপন কৰিবৰ কাৰণে দিয়া হৈছে আঠ আগষ্ট দুহেজাৰ চৌব্বিছ তাৰিখ কালচাৰেল ডে' সেই দিনটো কালচাৰেল ডে' হিচাপে উদযাপন কৰিবৰ কাৰণে দিয়া হৈছে ন আগষ্ট দুহেজাৰ চৌব্বিছ স্কিলিং এণ্ড ডিজিটেল ইনিচিয়েটিভ ডে অৰ্থাৎ বৰ্তমান যিখিনি ডিজিটেল কথা ডিজিটেল ইনিচিয়েটিভৰ ওপৰত এই মানে বিশেষভাৱে গুৰুত্ব দিবৰ কাৰণে বা সেই দিনটো সেই তেনেকুৱা ধৰণে উদযাপন কৰিবৰ কাৰণে কোৱা হৈছে টেন আগষ্ট ইক' ক্লাবছ ফৰ মিছন লাইফ আমি সকলোৱে জানো বৰ্তমান এইবাৰ গৰম কিমান বাঢ়ি গৈ আছে গতিকে এইবিলাকৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকলক সৰুৰ পৰাই পৰিৱেশ সজাগতাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব বা সেই কথাবিলাক তেওঁলোকক শিকাব লাগিব বৰ্তমান সৰুৰ পৰাই আমাৰ এনভাইৰমেণ্টলৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক শিকোৱা হয় গতিকে যিহেতু প্ৰতিখন বিদ্যালয়তে ইকো ক্লাব আৰু ইউথ ক্লাব আছে এই ইকো ক্লাবৰ গুৰুত্ব বা আমি আমাৰ জীৱনটো বচাবলৈ হ'লে আমি পৰিৱেশটো যে ভালদৰে এই বজাই ৰাখিব লাগিব তাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব সেইকাৰণে সেই দিনটো কি কৰিবৰ কাৰণে কোৱা হৈছে এই ইক' ক্লাবৰ ওপৰত গুৰুত্ব দিবৰ কাৰণে কোৱা হৈছে আৰু এঘাৰ আগষ্ট দেওবাৰ সেই দিনটোত কি কৰিবৰ কাৰণে কোৱা হৈছে কমিউনিটি ইনভলভমেণ্ট ডে সেই দিনটোত সমাজৰ মানুহক মাতি সকলোৰে সহায় সহযোগত কমিউনিটি ইনভলভমেণ্টে সমাজৰে সকলোৰে মাতি সকলোৰে সময় সহযোগত এই এটা অনুষ্ঠান কৰিবৰ কাৰণে কোৱা হৈছে গতিকে এনেকুৱা ধৰণে এই সাতদিনীয়াভাৱে কি কৰিবৰ কাৰণে দিয়া হৈছে শিক্ষা সপ্তাহ হিচাপে উদযাপন কৰিবৰ কাৰণে দিয়া হৈছে পাঁচ আগষ্টৰ তাৰিখৰ পৰা এঘাৰ আগষ্টৰ তাৰিখলৈকে আৰু লগতে কোৱা হৈছে ইন দিছ ৰিগাৰ্ড ইউৰ ৰিকুৱেষ্টেড টু টেক নেচেচাৰী একচন মানে ডিষ্ট্ৰিক্টলৈকে কথাখিনি কোৱা হৈছে আৰু ফটো এই দিব লাগিব বা ভিডিঅ' দিব লাগিব এই কথাখিনি পৰৱৰ্তী পৰ্যায়ত গ্ৰুপত শ্বেয়াৰ হৈছে ইতিমধ্যে গতিকে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু ইয়াৰ লগত জড়িত যিখিনি ফটো ভিডিঅ' এনেকুৱা ধৰণে যি যি কৰিবলগীয়া আছে সেইখিনি কৰিব বুলি আশা কৰিলোঁ ছাৰ বাইদেউসকল আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত হোৱাটছআপ চেনেল আৰু ফেচবুক পেজৰ লিংক দিয়া আছে তাত জইন হৈ ল'ব বুলি আশা কৰিলোঁ আমাৰ বনোৱা আমি বনোৱা প্ৰতিটো ভিডিঅ'ৰ খবৰ আপোনালোকে পোনপ্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব